নমস্কাৰ। এই মুহূৰ্তত এটা ডাঙৰ খবৰ লৈ আহিছো, কিয়নো এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে। পলিঅ' বুলি বাৰটিকৈ শিশুক খুৱালে হেণ্ড চেনিটাইজাৰ, আৰু যাৰ বাবে স্বাস্থ্যৰ অৱনতি ঘটিছে বাৰটিকৈ শিশুৰ। আমি জনাই আছো এই মুহূৰ্তত এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে। পলিঅ' বুলি চেনিটাইজাৰ খুওৱা হৈছে শিশুক, আৰু খুৱালে এই বাৰটাকৈ শিশুক হেণ্ড চেনিটাইজাৰ স্বাস্থ্যকৰ্মীয়ে খুৱাইছে বুলি জানিব পৰা গৈছে। আৰু লগে লগে স্বাস্থ্যৰ অৱনতি ঘটিছে শিশুকেইটাৰ, ততালিকে চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে অসুস্থ শিশুকেইটিক। এক ডাঙৰ খবৰ বুলি ক'ব লাগিব, পলিঅ'ৰ নামত হেণ্ড চেনিটাইজাৰ খুওৱা হৈছে বাৰটিকৈ শিশুক, লগে লগে স্বাস্থ্যৰ অৱনতি ঘটিছে শিশুকেইটাৰ। সেয়া ভুলবশতই হ'ল নে কি কাৰণ বৰ্তমানলৈ জানিব পৰা নাই, কিন্তু অসুস্থ হৈ পৰা শিশুকেইটাৰ বয়স 5 বছৰতকৈ কম, আৰু স্বাস্থ্যকৰ্মীৰ গাফিলতিৰ বাবে এই কাণ্ড সংঘটিত হোৱাৰ অভিযোগ উত্থাপন হৈছে। মহাৰাষ্ট্ৰৰ যৱতমাল জিলাত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা। কাপচিকপুৰি গাঁৱৰ ভানবুৰা প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত এই ঘটনা সংঘটিত হৈছে, আৰু লগে লগে এই ঘটনাৰ পাছতেই 3জনক নিলম্বন কৰা হৈছে। আৰু অৱশ্যে বৰ্তমানলৈ আটাইকেইটি শিশু অতি সুস্থ অৱস্থাত আছে বুলি জানিব পৰা গৈছে। এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে শিশুক স্বাস্থ্যকৰ্মীয়ে অসাৱধানতাৰ বাবেই শিশুক পলিঅ'ৰ সলনি খুৱালে হেণ্ড চেনিটাইজাৰ, আৰু শিশুকেইটিৰ বয়স 5 বছৰতকৈ কম। স্বাস্থ্যকৰ্মীৰ গাফিলতিৰ বাবে এই কাণ্ড সংঘটিত হোৱাৰ অভিযোগ উত্থাপন হৈছে। এক ভয়ংকৰ ঘটনা বুলি ক'ব লাগিব। আৰু পলিঅ' ৰোধৰ বাবে যি চেষ্টা চলাই থকা হৈছে, সেই সময়ত এই বাৰটিকৈ শিশুক যদি হেণ্ড চেনিটাইজাৰ খুওৱা হয়, তেন্তে 5 বছৰৰ কম এই শিশুকেইটাৰ স্বাস্থ্যৰ অৱস্থা কেনে হ'ব পাৰে অনুমান কৰক। স্বাস্থ্যকৰ্মীয়ে যদি এনেধৰণৰ অসাৱধানতাৰে থাকে, বা তেওঁলোকে যদি এনেধৰণে সাৱধানতাৰে অৱলম্বন নকৰি শিশু বা মানুহৰ জীৱনৰ লগত হেতালি খেলে, তেন্তে কি হ'ব স্বাস্থ্যৰ কৰ্মীৰ, স্বাস্থ্যৰ বিভাগৰ কি হ'ব? এইখন দেশতে সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা। এক ডাঙৰ খবৰ বুলি ক'ব লাগিব, শিশুক পলিঅ'ৰ সলনি খুওৱা হৈছে হেণ্ড চেনিটাইজাৰ। আৰু এটি দুটি শিশু নহয়, 15টিকৈ শিশুক হেণ্ড চেনিটাইজাৰ খুৱাইছে স্বাস্থ্যকৰ্মীয়ে। আৰু স্বাস্থ্যকৰ্মীৰ অসাৱধানতাৰ বাবে এনেধৰণৰ ঘটনা সংঘটিত হোৱাৰ অভিযোগ উত্থাপন হৈছে। অৱশ্যে বৰ্তমান সুস্থ হৈ আছে শিশুকেইটি। এক ভয়ংকৰ ঘটনা বুলি ক'ব লাগিব, কিয়নো পলিঅ' বুলি চেনিটাইজাৰ খুওৱা হৈছে বাৰটিকৈ শিশুক। স্বাস্থ্যকৰ্মীৰ গাফিলতিৰ বাবে এই ঘটনা সংঘটিত হোৱাৰ অভিযোগ উত্থাপন হৈছে। যিটো সময়ত পলিঅ' নিৰ্মূল কৰিবৰ বাবে চেষ্টা চলাই থকা হৈছে, সেই সময়ত শিশুক হেণ্ড চেনিটাইজাৰ খুৱাইছে। আৰু স্বাস্থ্যকৰ্মীয়ে যদি এনেধৰণৰ কাণ্ড সংঘটিত কৰে, তেন্তে আৰু কি বাকী থাকিল? এইখন দেশত প্ৰতিটো শিশু যাতে অতি সুস্থভাৱে গঢ় লয়, তাৰ কথা চিন্তা কৰি থকাৰ সময়তে এনেধৰণে এক ডাঙৰ ঘটনা, ভয়ংকৰ ঘটনা সংঘটিত হৈছে। পলিঅ'ৰ সলনি হেণ্ড চেনিটাইজাৰ খুৱাইছে, আৰু খুদ স্বয়ং স্বাস্থ্যকৰ্মীয়ে চিকিৎসালয়ত ততালিকে ভৰ্তি কৰোৱা হৈছিল শিশুকেইটাক, কিয়নো হেণ্ড চেনিটাইজাৰ খুৱাই দিয়াৰ লগে লগে তেওঁলোকৰ শৰীৰৰ অতি দ্ৰুত অৱনতি ঘটিছিল, আৰু যাৰ বাবে অভিভাৱকসকলৰ মাজত অতি হোৱা ধোৱাৰ সৃষ্টি হৈছিল, চিকিৎসালয়ত হোৱা ধোৱাৰ সৃষ্টি হৈছিল, কিয়নো অতি ভয়ংকৰ ঘটনা। খুদ স্বাস্থ্যকৰ্মীয়ে ৰোগী বা শিশুৰ লগত, জীৱনৰ লগত এনেধৰণৰ হেতালি খেলা ঘটনা এয়া যেন প্ৰথম নহয়, ইয়াৰ পূৰ্বেও বহু ঘটনা সংঘটিত হৈছে এনেধৰণৰ, আৰু তাৰ পাছতো কিন্তু তেওঁলোকৰ স্বাস্থ্যকৰ্মীসকল কিন্তু এই মুহূৰ্তত সজাগ সচেতন নহয়। গতিকে আমি এই মুহূৰ্তত অভিভাৱকসকলৰ জ্ঞাতাৰ্থে জনাওঁ, আপোনাৰ শিশুটি চিকিৎসালয়লৈ যদি আপুনি লৈ গৈছে যিকোনো কাৰণত, অকণমান সময়ৰ বাবে হ'লেও আপুনি চিকিৎসাকৰ্মীৰ হাতত গতাই দিবলৈ চিন্তা কৰিব লাগিব এতিয়া। কিয়নো চিকিৎসাকৰ্মীৰ হাতত বহু সময়ত দেখা যায় চিকিৎসাকৰ্মীয়ে হাতত কেঁচুৱাটো বা শিশুটি লৈ বেজি দিয়ায়। কেতিয়াবা কোনো অভিভাৱক বা মাতৃয়ে শিশুটি বেজি দিয়াবলৈও সংশয়ত ভোগে। কিন্তু এতিয়াৰে পৰা কিন্তু আপোনালোক অভিভাৱকসকল অতি সজাগ সচেতন হওক। লহপহকৈ বাঢ়ি অহা এই 5 বছৰতকৈ কম বয়সীয়া এই বাৰটিকৈ শিশুৰ অৱস্থা আজি এনেধৰণে কি, কাৰ বাবে এনেধৰণৰ ঘটনা সংঘটিত হ'বলৈ পালে? চিকিৎসাকৰ্মীৰ
অসাবধানতাৰ বাবে এনেধৰণৰ ঘটনা সংঘটিত হৈছে বুলি ক'ব লাগিব যদিও এই ঘটনা মহাৰাষ্ট্ৰৰ কিন্তু সমগ্ৰ বিশ্বৰ যেন শিশুসকলৰ বাবে এই ঘটনাসমূহ এক ভয়ংকৰ ঘটনালৈ পৰিণত হৈছে দিনক দিনে যেন বৃদ্ধি পাই আহিছে এনেধৰণৰ ঘটনা আৰু যিবোৰ ঘটনা আমি সমাজ সচেতনতাৰ বাবে আমি প্ৰচাৰ কৰিবলগীয়া হৈছে অভিভাৱকক সচেতনতাৰ বাবে আমি প্ৰচাৰ কৰিবলগীয়া হৈছে গতিকে আপোনাৰ শিশুটি চিকিৎসালয়লৈ লৈ যাওঁতে আপুনি অধিক সাৱধানতা অৱলম্বন কৰক এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে মহাৰাষ্ট্ৰৰ যৱতমাল জিলাত এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে কাপচি কপৰি গাঁৱৰ ভানবুৰা প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত বাৰটিকৈ শিশুক পলিঅ' বুলি খোৱালে স্বাস্থ্যকৰ্মীয়ে চেনিটাইজাৰ হেণ্ড চেনিটাইজাৰ যি হেণ্ড চেনিটাইজাৰ আমি বীজাণুনাশক হিচাপে ব্যৱহাৰ কৰোঁ সকলোৱে জানে কৰোণা মহামাৰীৰ সময়ত যেন হেণ্ড চেনিটাইজাৰ হৈছিল বিপদৰ সংগী আৰু এই হেণ্ড চেনিটাইজাৰ বীজাণুনাশক হিচাপে আমি ব্যৱহাৰ কৰোঁ অৰ্থাৎ বীজাণু বা মহামাৰী ৰোধ কৰাৰ ক্ষেত্ৰত হেণ্ড চেনিটাইজাৰ ব্যৱহাৰ কৰা হয় কিন্তু সেই হেণ্ড চেনিটাইজাৰ যদি শিশুক মাত্ৰ 5 বছৰতকৈ কম বয়সৰ শিশুকেইটাক যদি খুৱাই দিয়া হয় তেন্তে কি অৱস্থা হ'ব পাৰে শিশুকেইটাৰ শিশুকেইটাৰ স্বাস্থ্যৰ দ্ৰুত অৱনতি ঘটে আৰু লগে লগে তেওঁলোকক চিকিৎসালয়লৈ লৈ যোৱা হয় আৰু অৱশ্যে তেওঁলোক বৰ্তমান সুস্থ বুলি জানিব পৰা গৈছে আৰু বিভাগীয় কৰ্তৃপক্ষই এই ঘটনাৰ সৈতে জড়িত ইতিমধ্যে 3জনক নিলম্বন কৰিছে বুলি জানিব পৰা গৈছে এক ডাঙৰ খবৰ বুলি ক'ব লাগিব ভয়ংকৰ ঘটনা আপোনাৰ শিশুটি চিকিৎসাকৰ্মীৰ হাতত যদিহে কোনো বেজি দিয়াৰ সময়ত বা কোনো দিয়াৰ সময়ত বেজি দিয়াৰ ইনজেকশ্যন দিয়াৰ সময়ত দৰৱ খুওৱাৰ সময়ত যদি কিবা ঘটনা আপোনালোকে শিশুটিক স্বাস্থ্যকৰ্মীৰ হাতত গতাই দিয়ে কিন্তু ভয়ংকৰ বিপদ হোৱাৰ সম্ভাৱনা আছে কিয়নো চিকিৎসাকৰ্মী এনেধৰণৰ অসাৱধানতা যদি অৱলম্বন কৰে সাৱধানতা যদি অৱলম্বন নকৰে তেওঁলোকৰ যদি এনেধৰণৰ গাফিলতিৰ বাবেই জীৱন মৰণৰ লগত এই কণমানি শিশুৱে যদি যুঁজিব লগা হয় তেন্তে কি হ'ব পাৰে গতিকে এই মুহূৰ্তত আমি জনাই আছোঁ সেই ভয়ংকৰ খবৰটি পলিঅ'ৰ নামত খুৱাই দিয়া হ'ল হেণ্ড চেনিটাইজাৰ 12টিকৈ শিশুক খুদ স্বাস্থ্যকৰ্মীয়ে খুৱালে চেনিটাইজাৰ এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে এইখন দেশত যদিও অসমৰ ঘটনা নহয় কিন্তু এই ঘটনা মহাৰাষ্ট্ৰৰ যদিও অতি ভয়ংকৰ ঘটনা কিয়নো সকলো শিশু একেই আৰু সকলো শিশুৰ বাবে এই ঘটনা কিন্তু অতি ভয়ংকৰ ঘটনা বুলি ক'ব লাগিব পলিঅ'ৰ নামত যদিহে খুদ স্বাস্থ্যকৰ্মীয়ে 5 বছৰতকৈ কম এই শিশুক খুৱাই দিয়ে হেণ্ড চেনিটাইজাৰ যি হেণ্ড চেনিটাইজাৰ আমি বীজাণুনাশক হিচাপে ব্যৱহাৰ কৰোঁ পলিঅ'ৰ নামত শিশুক খুৱাই দিয়া হৈছে এনেদৰে হেণ্ড চেনিটাইজাৰ লগে লগে দ্ৰুত অৱনতি ঘটে স্বাস্থ্যৰ এই শিশুকেইটি চৰকাৰী চিকিৎসালয়তে সংঘটিত হৈছে এই ঘটনা এখন চৰকাৰী চিকিৎসালয় চৰকাৰী চিকিৎসালয়ত যথেষ্ট সাৱধানতা অৱলম্বন কৰা হয় চৰকাৰী চিকিৎসালয়ক প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ যি গাফিলতি এই গাফিলতিৰ বাবে এই কাণ্ড সংঘটিত হোৱাৰ অভিযোগ উত্থাপন হৈছে কিন্তু চৰকাৰী চিকিৎসালয়ৰ ক্ষেত্ৰত বহুতো আশা ভৰসাৰে এগৰাকী ৰোগী যায় বা এটি শিশুক লৈ যোৱা হয় যিকোনো ধৰণৰ ক্ষেত্ৰত চৰকাৰী চিকিৎসালয়ৰ ওপৰত অতি আশা ধাখাৰে লৈ যোৱা হয় কিন্তু তাৰ পাছত চৰকাৰী চিকিৎসালয়তে যদি এনেধৰণৰ ঘটনা সংঘটিত হয় কোট স্বাস্থ্যকৰ্মীয়ে যদি এনেধৰণৰ গাফিলতি কৰে তেন্তে আৰু কি হ'ব পাৰে অৱস্থা শিশুৰ বা ৰোগীৰ মহাৰাষ্ট্ৰৰ যৱতমাল জিলাত সংঘটিত হৈছে এই ভয়ংকৰ কাণ্ডটি আৰু বৰ্তমান চিকিৎসাধীন হৈ আছে যদিও শিশুকেইটা যথেষ্ট সুস্থ হৈছে বুলি জানিব পৰা গৈছে কিন্তু হেণ্ড চেনিটাইজাৰ খুৱাই দিয়াৰ লগে লগে স্বাস্থ্যৰ দ্ৰুত অৱনতি ঘটিছিল আৰু 3গৰাকী স্বাস্থ্যকৰ্মীৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিছে বিহিত ব্যৱস্থা গ্ৰহণ কৰা হৈছে তেওঁলোকৰ গাফিলতিৰ বাবে যিহেতু এনে ঘটনা সংঘটিত হোৱাৰ অভিযোগ উত্থাপিত হৈছে আৰু ইতিমধ্যে স্বাস্থ্য বিভাগে বিভাগীয় কৰ্তৃপক্ষই এই অভিযুক্ত আটাইকেইগৰাকী 3গৰাকী স্বাস্থ্যকৰ্মীক ইতিমধ্যে তেওঁলোকৰ চাকৰিৰ পৰা নিলম্বন কৰিছে বুলি জানিব পৰা গৈছে কিন্তু অভিভাৱকসকল এই ক্ষেত্ৰত সজাগ সচেতনতাৰে আগবাঢ়ক অতি ভয়ংকৰ ঘটনা সংঘটিত হৈছে এইখন দেশত স্বাস্থ্যকৰ্মীয়ে খুদ স্বাস্থ্যকৰ্মীয়ে শিশুক পলিঅ'ৰ নামত খুৱাই দিছে হেণ্ড চেনিটাইজাৰ চিকিৎসা বিভাগৰ চিকিৎসাকৰ্মীৰ গাফিলতিৰ বাবে সংঘটিত হৈছে মহাৰাষ্ট্ৰত এই ঘটনা এটি দুটি দুটি নহয় 12টিকৈ শিশুৰ লৈ এনেধৰণে হেতালি খেলিলে খুদ স্বাস্থ্যকৰ্মীয়ে অভিভাৱকসকলৰ মাজত খোৱা দোৱাৰ সৃষ্টি হৈছিল অৱশ্যে শিশুকেইটি বৰ্তমান সুস্থ বুলি জানিব পৰা গৈছে সকলো অভিভাৱক সজাগ সচেতনতাৰে আগবাঢ়ক আপোনাৰ শিশুটিক প্ৰতিটো সময়ত নজৰ দি ৰাখক চিকিৎসালয়লৈ নিয়ক লাগিলে বা যিকোনো ঠাইলৈ গ'লেও আপোনাৰ শিশুটিক কিন্তু প্ৰতিটো মুহূৰ্তত আপুনি চাৰিওফালৰ পৰা নিৰাপত্তা কেৱল অভিভাৱকেই দিব পাৰিব আৰু এই ক্ষেত্ৰতো অভিভাৱকেই নিৰাপত্তা দিয়ক।